দোস্ত, হে অসমত বস্তুবিলাক কিয় এনেকুৱা হে? মানে মানে এইটো এটা সৰু ভিডিঅ'। মই আছোঁ বাহিৰত, তো অসমত নিউজবিলাক চাই আছোঁ। অনলি বাল্য বিবাহ যি বৰ্তমান চলি আছে এইটো বুলি নহয়, মানে কি অসমত এটা বস্তু এটা ধৌত চলে, তাৰপিছত আৰু নোহোৱা হৈ যায়। মই কোনো কম্পেৰিজন কৰা নাই, কিন্তু যদি বাহিৰত ঠাইৰ লগত বা যিকোনো, ইয়াত মই মালেছিয়াত আছোঁ, মালেছিয়া বা য'তে ঠাইৰ লগত কম্পেয়াৰ কৰে, তাত এটা ল আনে আৰু সেই লটো চলি গৈ থাকে চিৰদিনলৈকে। যে ধৰক ইয়াত যদি আজি এটা যদি কিবা যদি এটা কাইন আইন আনে যে সকলোৰে ঘৰে ঘৰে আইজং চাউল খাব লাগিব, এটা প্ৰকাৰৰ চাউল, সেই বস্তুটো সিদিনাৰ পৰা চলিয়েই গ'ল আৰু। কিন্তু আমাৰ তাতে কি, যদি এই লটো আনে যে এই টাইপৰ চাউলটো খাব লাগিব আমাৰ অসমত, দুইদিনমান যোনে নাখায় তাক গ্ৰেপ্তাৰ কৰিব, এটা জোচ টাইপত চলে মানে। আৰু সেই দুদিনমান যোৱাৰ পিছত পিছত আৰু যোনে খায় যদি গম পায় গ্ৰেপ্তাৰ কৰিব, মানে সেই ট্ৰেণ্ডটো কমি যায়। কেইদিনমান কি হ'ল অসমত দেখা পালোঁ, এই মাটিৰ যি দালাল আছে, মাটিৰ দালালবিলাকক গ্ৰেপ্তাৰ কৰিলে, কিন্তু এতিয়া সেইটো নিউজ নাই। সেই নিউজটো, সেইটো বস্তুটো মানে সেই ট্ৰেণ্ডটো নোহোৱা হৈ গ'ল। এতিয়া গ্ৰেপ্তাৰ কৰিছেনে কৰা নাই নাজানে, কোনো নাজানে। এতিয়া কিবা বাল্য বিবাহ চলি আছে, বাল্য বিবাহটো আৰু কৈ দিয়া পিছত তল পৰি যাব, তাৰপিছত আৰু কিবা আহিব, তাৰপিছত আৰু কিবা গৰু চূণ নাকি এনেকুৱা কিবা কেইদিনমান আগতে আহিছিল। মানে বস্তুটো ৰেগুলাৰ কিয় চলি নাযায় মই সেইটো কথা বুজি নাপাওঁ। এটা ধৌত কিয় চলে, যেনেকৈ ট্ৰেণ্ডিঙত থাকে কিছুমান বস্তু আমাৰ তাতে, সেই ট্ৰেণ্ডিঙত এখনতো আইন কানুনটো ট্ৰেণ্ডিঙত চলিব পৰা বস্তু নহয় না। শ্বাহৰুখ খানৰ পাঠান, এতিয়া এইটো ট্ৰেণ্ডিঙত চলা বস্তু, যে চলিছিল দুদিনমান, নিউজ চিউজ পূৰা আহিল, চিনেমা গুচি গ'ল, চেচ। ডক্টৰ বেজবৰুৱা ট্ৰেণ্ডিঙত চলি আছে, চিনেমা গুচি যাব, চেচ। কিন্তু আইন কানুন এইবিলাক বাৰু ট্ৰেণ্ডিঙত চলা দুদিনীয়া বস্তু নেকি এইবিলাক? হা, এতিয়া ধৰক আমাৰ মানে মাইণ্ডটো এনেকুৱা নাই কিয়ে ভাৰতখনত নাজানো। এই ধৰক স্বচ্ছ ভাৰত অভিযান দুদিনমান পূৰা চলিছিল, এতিয়া বাৰু নিউজ চিউজে দেখেনে ক'ৰবাত স্বচ্ছ ভাৰত অভিযান, এইটোতো ট্ৰেণ্ডিঙত চলা বস্তু নাছিল। আমি ভাৰতখন চাফা কৰিব লাগে সদায়ৰ কাৰণে, এইটো সদায়ৰ কাৰণে। এইটো এনেকুৱা নহয় যে দুইদিনমান পূৰা জোচ উঠিল স্বচ্ছ ভাৰত অভিযান কিবা কিবি, তাৰপিছত নাই আৰু, না বেনাৰ পষ্টাৰ দেখিব, না কিবা আছে। বৰ্তমান G20ৰ কাৰণে গুৱাহাটীখন পূৰা চিকচিকীয়া কৰিছে, তাৰপিছত G20 গুচি যাব, গুৱাহাটী চিকচিকীয়াটো চাফাটো নোহোৱা হৈ যাব, এনেকুৱা বস্তু নহয় না। এইবিলাক ছিষ্টেমৰ ওপৰত ভৰসা কৰিতো আমি চলি আছোঁ না। এখন দেশৰ নাগৰিকে সেই দেশখনৰ ল আইন কানুন এইবিলাকৰ ওপৰত নিৰ্ভৰ কৰি জীৱনটো চলি আছে। যদি এইখিনি বস্তু ষ্টেবল নহয়, যদি বতৰৰ ফলত দৰে হয় যে আমৰ বতৰ আম খাওঁ, অমুকৰ অমুক ল আহিছে, অমুকৰ বতৰ অমুক এটা হ'ব, তাৰপাছত আৰু নোহোৱা হৈ যাব, এনেকুৱা হ'লেতো আমি মানে কেতিয়া কেনেকৈ ডেভেলপমেণ্ট আশা কৰিব পাৰিম? এনেকুৱা হ'লে য'ত আইন কানুনখিনি ষ্টেবল নহয়, য'ত ট্ৰেণ্ডিঙত চলে আইন কানুন যিখন দেশৰ, ভাবি চাওক, মই বেয়া বুলি কোৱা নাই ভাৰত, আমাৰ ভাৰত মহান, কিন্তু অনলি আমাৰ ভাৰত মহান বুলি ক'লে নহয় নহয়। এতিয়া বাল্য বিবাহ আইনটো, এইটোতো বহুত আগৰে আইন, সেই আগৰ পৰা বস্তুটো কিয় নাছিলে, এতিয়া হঠাৎ যে বস্তুটো আহি গ'ল? এনেকৈ যদি এনেকুৱা হ'লহেঁতেন যে জানুৱাৰীৰ 1 তাৰিখে বাল্য বিবাহ আইনটো আনিছে চৰকাৰে, 2 তাৰিখৰ পৰা বাল্য বিবাহৰ ওপৰত, সেই 2 তাৰিখৰ পৰা যোনে বিয়া পাতে তাকে সেই কৰা হৈছে। কিন্তু এইটো বহুত আগৰ বস্তু, সেই আগৰ বস্তুটো আগৰ পৰা কিয় নকৰে? হঠাৎ এটা ট্ৰেণ্ড বস্তু এটা আহি যায়, তাৰপিছত আৰু নোহোৱা হৈ যায়, এনেকুৱা হ'লেতো নহ'ব না। ড্ৰাগছৰ হওক, কিবা হওক, কিবা হওক, বস্তুবিলাক সদায়ৰ কাৰণে কৰিব লাগে, আৰু ইমান জোচত নহয়। এটা ষ্টেবল বস্তু সদায়ৰ কাৰণে কৰিব লাগে, যে এইটো সদায়ৰ কাৰণে লং লাষ্টিং, যে আমাৰ এতিয়া এইখন দেশতে, এইখন মালেছিয়া, এইখন দেশ, এই দেশত যদি, দেশখনত যদি মই ৰাস্তাত যদি কিবা এটা কৰোঁ, এই বস্তুটো এনেকুৱা নহয় যে সেইটো ট্ৰেণ্ডিং চলি আছে কাৰণে মোক সেই কৰিব। ৰাস্তাত যদি মই থুই পেলাওঁ, ৰাস্তাত যদি মই হাগি যাওঁ, মোক লগালগ গ্ৰেপ্তাৰ কৰিব। ইয়াৰ আগতেও কৰিছিল, এতিয়াও কৰিব। কিন্তু আমাৰ অসমত এটা ট্ৰেণ্ড, বৰ্তমান G20 চলি আছে, যদি আপুনি গুৱাহাটীৰ ৰাস্তাত লেতেৰা কৰে, এতিয়া আপোনাক ধৰিব, পিছত নধৰে। নহয় নাই ভাই, এনেকুৱা নহয়। আশা আছে ভাই কেতিয়ালৈকে অলপমান মানুহৰ মাইণ্ডকেইটাও ষ্টেবল হ'ব, আৰু অনলি চৰকাৰক দোষ দি লাভ নাই, চৰকাৰৰো আমি মানুহেৰে কৰে না, চব মানুহৰ মাইণ্ডটোৱে এনেকুৱা কি গম নপঢ়ুইছ।